হাই বন্ধুসকল, আপোনালোকক আসাম জব ফেক্টৰী চেনেলটোলৈ স্বাগতম জনালোঁ। অতি সুন্দৰ খবৰ বন্ধুসকল, আসাম পুলিচ ৰিক্ৰুটমেণ্ট 2023 অসম আৰক্ষীত পুনৰ মুকলি হ'ল পদ। মুঠ পদ ওলাইছে 332টা আৰু অহৰ্তা মেট্ৰিক পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে, আমি সকলোখিনি কথা অতি কম সময়ৰ ভিতৰতে আলোচনা কৰিম। আসাম পুলিচ ৰিক্ৰুটমেণ্ট 2023 ইয়াত 332টা পোষ্ট ওলাই আছে, যিকেইটা পদৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। আসাম পুলিচ লাষ্ট ডেট হ'ল 15/9/2023 অৰ্থাৎ 15 ছেপ্টেম্বৰ 2023 লাষ্ট ডেট। ইয়াত আসাম পুলিচত ওলাই আছে 332টা ইন্সপেক্টৰ বি, সাব ইন্সপেক্টৰ বি, হেড কনষ্টেবল বি এণ্ড কনষ্টেবল তেনেকুৱা ধৰণৰ পোষ্ট ওলাই আছে। আসাম পুলিচ বৰ্ডাৰ অৰ্গেনাইজেশ্যন আসাম পুলিচ ৰিক্ৰুটমেণ্ট 2023 ইয়াত প্ৰথম পোষ্ট ওলাইছে ইন্সপেক্টৰ বি। ইয়াত টোটেল পোষ্ট ওলাইছে 2টা। ইয়াৰ কাৰণে পে' কৰা হ'ব 22,000 টকাৰ পৰা 97,000 টকালৈকে PB3 মতে, আৰু গ্ৰেড পে' দিয়া হ'ব 10,300 টকা পাৰ মন্থ। 2 নম্বৰ পদকেইটা ওলাই আছে সাব ইন্সপেক্টৰৰ। ইয়াত টোটেল পোষ্ট আছে 60টা। ইয়াৰ কাৰণে পে' কৰা হ'ব 14,000 টকাৰ পৰা 60,500 টকালৈকে PB2 হিচাপে, আৰু গ্ৰেড পে' হ'ব 8,700 টকা পাৰ মন্থ। 3 নম্বৰ পদকেইটা ওলাই আছে হেড কনষ্টেবল। ইয়াত টোটেল পোষ্ট ওলাইছে 70টা। ইয়াৰ কাৰণে পে' কৰা হ'ব 14,000 টকাৰ পৰা 60,500 টকালৈকে, আৰু লগত গ্ৰেড পে' থাকিব 6,800 টকা PB2 হিচাপে। 4 নম্বৰ পদকেইটা ওলাইছে কনষ্টেবল। ইয়াৰ কাৰণে টোটেল পোষ্ট ওলাইছে 200টা, আৰু ইয়াৰ কাৰণে পে' কৰিব 14,000 টকাৰ পৰা 60,500 টকালৈকে, আৰু লগত গ্ৰেড পে' থাকিব 5,600 টকা। নেম অফ অৰ্গেনাইজেশ্যন হ'ল আসাম পুলিচ বৰ্ডাৰ অৰ্গেনাইজেশ্যন। আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়া অফ আসাম পুলিচ, আমি ইলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ চাই লওঁ। নেশ্যনেলিটি ইণ্ডিয়ান হ'ব লাগিব, ডমেচিয়েল ষ্টেট অফ আসামৰ অৰ্থাৎ অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, আৰু এজ লিমিট বিচৰা হৈছে 50 বছৰলৈকে পাৰিব এপ্লাই কৰিবলৈ। আপোনালোকে 18 বছৰৰ পৰা 50 বছৰলৈকে পাৰিব, ইয়াত 50 বছৰলৈকে বুলি কৈছে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে চিভিল এডুকেশ্যন ফৰ অল পোষ্টৰ কাৰণে HSLC বিচৰা হৈছে, মেট্ৰিক পাছ কৰিলে আপোনালোকে পাৰিব। ইয়াত চিভিল এডুকেশ্যনৰ কাৰণে ফৰ অল পোষ্ট, চিভিল এডুকেশ্যনৰ যিমান পোষ্ট আছে HSLC আপোনালোকে পাছ কৰিলে পাৰিব এপ্লাই কৰিবলৈ। আৰু ছাৰ্ভিচ কোৱালিফিকেশ্যন ফৰ দ্য পোষ্ট অফ কনষ্টেবল, হেড কনষ্টেবলৰ কাৰণে ৰিটায়াৰ হোৱা হ'ব লাগিব, আৰু হাবিলদাৰ আৰ্মিত কৰা হ'ব লাগিব, বা নেভি বা এয়াৰফ'ৰ্চত কৰা হ'ব লাগিব। আৰু পোষ্ট অফ ছাব ইন্সপেক্টৰৰ কাৰণে তাৰ কাৰণেও ৰিটায়াৰ হোৱা হ'ব লাগিব, আৰু ৰেংক নেভ সুবেদাৰ বা এবভ আৰ্মিৰ ৰেংকৰ হ'ব লাগিব, বা নেভি বা এয়াৰফ'ৰ্চৰ ৰিটায়াৰ হোৱা হ'ব লাগিব। গতিকে ইয়াৰ কাৰণে এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে আপোনালোকে। আৰু ৰিলেটেড আৰ্টিকুল আসাম পুলিচ ৰিজাল্ট, আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে অনলাইন মাধ্যমেৰে এপ্লাই কৰিব পাৰিব। আপোনালোকে এপ্লাই কৰিবলৈ হ'লে কি ডকুমেণ্টছ লাগিব ভালকৈ এবাৰ চাই ল'ব। আপোনালোকৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন ডকুমেণ্ট, আইডেণ্টি কাৰ্ড ইছ্যু বাই দ্য জিলা সৈনিক ৱেলফেয়াৰ অফিচ ছিগনেচাৰ আপোনালোকে আপলোড কৰিব লাগিব, আৰু পেঞ্চন পে' অৰ্ডাৰ, যিসকল ৰিটায়াৰ্ড আছে সেইসকলৰ পেঞ্চনৰ অৰ্ডাৰৰ কপি লাগিব, তেনেকুৱা ধৰণৰ আপোনালোকে চাই ল'ব। এইখিনি মই বাকীখিনি কৈ দিছোঁ। ইয়াৰ ষ্টাৰ্টিং ডেটটো হ'ল 1 ছেপ্টেম্বৰ 2023, আৰু লাষ্ট ডেট হ'ল 15 ছেপ্টেম্বৰ। এই 15 দিনৰ ভিতৰতে আপোনালোকে এপ্লাই কৰিব লাগিব। ইয়াৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ডিছক্ৰিপশ্যনলৈকে আহিব, 1 তাৰিখে আপোনালোকৰ লিংকটো এক্টিভ হ'ব, আৰু এডভাৰটাইজমেণ্ট ডিটেইলছ অফিচিয়েল ৱেবছাইট সকলোখিনি ভিজিট কৰিব, ডিছক্ৰিপশ্যনত উপলব্ধ থাকিব। যিসকলে ইণ্টাৰেষ্ট হয় আপোনালোকে এপ্লাই কৰাৰ আগত ভালকৈ এডভাৰটাইজমেণ্ট ডিটেইলছটো চাই ল'ব। গতিকে বন্ধুসকল, ভিডিঅ'টো আজি ইমানেই আছিলে। যদি চাই ভাল পালে লাইক এটা কৰি ল'ব, আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব। এনেকুৱা ধৰণৰ চাকৰি খা খবৰসমূহ পাই থাকিবলৈ আমাৰ আসাম জব ফেক্টৰী চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। জয় অসম।